মৃত্যুটো ঘূৰাই নাপাম আমি। এতিয়া পিছৰ পৰ্যায়টো আমি বিশ্বজিৎ ভূঞা ডাঙৰীয়া যিহেতু সৰ্বশেষ যুৱক আছিলে আৰু আমাৰো এটা দায়িত্ব আছে আৰু সেই দায়িত্ব পালনৰ অৰ্থে ময়ো আহিছোঁ। এটা মানৱিক দৃষ্টিকোণেৰে গোটেই বিষয়টো চাব লাগিব আৰু চৰকাৰৰ যিটো ব্যৱস্থা আছে ব্যৱস্থাটো ইতিমধ্যে চৰকাৰ গধূলিলৈকে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত জিলা উপায়ুক্ত ডাঙৰীয়া গধূলি ইয়ালৈ আহিব আৰু তেখেতক আমি ইতিমধ্যে মই কথা পাতিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কথাটো অৱগত, ইয়াৰ স্থানীয় বিধায়কো অৱগত আৰু আমি সকলো আমাৰ দলৰ কৰ্মীসকলো অৱগত। তেখেতক কালি দেহটো আৱিষ্কাৰ কৰাৰ পিছত সৎকাৰলৈকে সকলো আমাৰ কৰ্মীসকল আছে, সকলোৱে আছে। এইটো আমি দেখিছোঁ, বান আমি দেখিছোঁ, গোটেই সংসাৰী ৰূপ লৈছে। এই সময়টোত আমি তেখেতসকলৰ ওচৰত আছোঁ, সকলো সময়তে থাকিম। চৰকাৰী যদি কিবা অসুবিধা হৈছে তেতিয়াহ'লে আমি এইখিনি ব্যৱস্থা ল'বৰ কাৰণে ইতিমধ্যে চৰকাৰক কোৱা হৈছে আৰু চৰকাৰে সকলো ধৰণৰ এটা শৃংখলিত ব্যৱস্থাৰে ৰিলিফৰ পৰা আৰম্ভ কৰি সকলো দিছে। যিসকল ইতিমধ্যে মথাউৰিত আছে, ৰিলিফ কেম্পত আছে, তেওঁলোকৰ কাৰণে ব্যৱস্থা হৈ আছে। ময়ো কেইবা ঠাইত গৈছোঁ আৰু মই ভাবোঁ যে প্ৰশাসন, জিলা প্ৰশাসনেই হওক বা স্থানীয় ৰাইজেই হওক, যথেষ্টখিনি সহায় কৰিছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে তৎকালীন এই অঞ্চল বিশেষকৈ বোকাখাট অঞ্চলৰ মংকুৱালৰ যিটো মথাউৰি ছিগিছে তাতো থিয় হৈছে পীয়ূষ হাজৰিকা ডাঙৰীয়াও নিজেও আহিছে। আৰু আপোনালোকে দেখিছে যে যোৱাকালি কেবিনেটত ইতিমধ্যে কেইবাগৰাকীও দায়িত্বশীল মন্ত্ৰীক দায়িত্ব অৰ্পণ কৰিছে। মই ভাবোঁ যে তেখেতসকলে ইয়াৰ এছেছমেণ্ট কৰিব আৰু এছেছমেণ্ট এটা প্ৰাইমেৰী এছেছমেণ্ট কৰিছে সেইমতে আপোনালোকে বাতৰি কাকতত প্ৰকাশ হৈছে, তেওঁ সংবাদ মেলো দিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই। মই ভাবোঁ যে এইখিনি আমি অৱগত কৰিম আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজৰ ব্যক্তিগতভাৱে অৱগত হৈ আছে। এনেকুৱা নহয় যে আমি ইয়াৰ পৰা গা এৰা দিব নোৱাৰোঁ, এইটো আমাৰ এটা প্ৰাথমিক দায়িত্ব। আৰু ইতিমধ্যে তেওঁ পত্নীগৰাকী উচ্চ শিক্ষিত, ইতিমধ্যে আমি এইখিনি চাম, আমাক এই কথা জনাইছে আৰু আমি আমাৰ দলৰ কৰ্মীসকলেও জনাইছে আৰু তেখেত আমাৰ লগত অতপ্ৰতভাৱে জড়িত আছে। গতিকে আমাৰ দায়িত্ব আছে, আমি দায়িত্বখিনি ভৱিষ্যত দিনত কেনেকৈ হয় এইখিনি কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াকে অৱগত কৰিম, কাৰণ মই অথৰিটি নহয়। তথাপিও মই মেছেজটো যিটো আছে সেইটো মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক জনাম। বান সাহাৰ্য ইতিমধ্যে অফিচাৰৰ লগত মই কালি মাজি বাতৰি কাগজত দেখিছোঁ, যোৱাকালিও মই গম পাইছোঁ যে উত্তপ্ত পৰিস্থিতি। মই ৰাইজকো আহ্বান জনাম যে অকণমান ধৈৰ্য ধৰিব লাগিব, কাৰণ বস্তু বিতৰণ কৰোঁতেও অকণমান সময় লাগে আৰু যথেষ্ট য'ত অসুবিধা হৈছে অসুবিধাখিনি আমাৰ দলৰ কৰ্মীসকলকো কৈছোঁ, প্ৰশাসনকো কৈছোঁ, ইমিডিয়েটলি ছল্ভ কৰিবৰ কাৰণে ইতিমধ্যে চৰকাৰে নিৰ্দেশ দিছে। ক'ৰবাত যদি কম হৈছে, তিৰপালৰ পৰা আৰম্ভ কৰি বিভিন্ন ঠাইত মানুহৰ অসুবিধা হৈছে বুলি কৈছে, সেইখিনি ইমিডিয়েটলি ছল্ভ কৰিবৰ কাৰণে ব্যৱস্থা কৰা হৈছে। কোনো ধৰণৰ কাৰ্পণ্য নহয়, কোনো ধৰণৰ অসুবিধা নহয়, কাৰণ চৰকাৰে বস্তু মজুত ৰাখিছে। আৰু চৰকাৰে এনেকুৱা নহয় যে চৰকাৰে এইবিলাক লুকাই ঢাকাই কৰিছে, চৰকাৰে মুকলিকে সেইবিলাক কালি যোৱাকালি যেতিয়া মই বংকুলত গৈছোঁ, নাৱেৰে সাহাৰ্য বিতৰণ কৰা মই নিজে ব্যক্তিগতভাৱে দেখিছোঁ। ক'ৰবাত ক'ৰবাত অনাকাংক্ষিত পৰিৱেশটো এই সময়টোত আমি অকণ ধৈৰ্য সহকাৰে চাৰ্কল অফিচাৰগৰাকীৰ বিৰুদ্ধে কিন্তু আমি এই কথাটো চাম। এই চাৰ্কল অফিচাৰ কথাটো কৈছে মই নাজানো, এই কথাটো মই চৰকাৰকো এই কথা জনাম যে চাৰ্কল অফিচাৰ, চাৰ্কল অফিচাৰ ইয়াত অথৰিটি তেওঁ খটোৱাৰ প্ৰশ্নই নুঠে, কাৰণ সহযোগিতা কৰা নাই। মই তেওঁৰ লগত কথা পাতিম, মই জিলা উপায়ুক্তৰ লগতো কথা পাতিম আৰু এনেকুৱা হ'লে নহ'ব। বিষয়াসকলক জনসাধাৰণৰ স্বাৰ্থত ৰখা হৈছে, তেখেতসকলে জনসাধাৰণৰ স্বাৰ্থ কৰিব। এই সকলো সময়তেতো বানপানী নাহে, এটা সময়ত বানপানী আহিছে, এই সময়টোত যদি মোকাবিলা কৰিব নোৱাৰে তেতিয়াহ'লে অসুবিধা হ'ব। কোনো ব্যক্তিয়ে, কোনো চৰকাৰী কৰ্মচাৰী হওক বা আমাৰ দলৰ কৰ্মী, কোনো গাফিলতি কৰাটো আমি নিবিচাৰোঁ। আমাৰ দলৰ কৰ্মীসকলেতো কাম কৰিছে, চৰকাৰী বিষয়াই যদি তেনেকৈ কৈছে এই কথাটো নিশ্চিতভাৱে অৱগত কৰিম, এইটো আপোনালোকে নিশ্চিত থাকক। আৰু ৰাইজকো মই আশ্বস্ত কৰিছোঁ আৰু এটা মই কথা কৈ যাওঁ, বহুতে কৈছে প্ৰধানমন্ত্ৰী নিমাত কিয় এনেকুৱা, মই তেখেতসকলক জ্ঞাতাৰ্থ এটা কথা জনাম। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিহেতু ব্যক্তিগতভাৱে তদাৰক কৰিছে আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ডাইৰেক্টলি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত যোগাযোগত আছে, এনেকুৱা নহয় যে এই সময়টোত প্ৰধানমন্ত্ৰী দুগৰাকী বিভিন্ন কামত ব্যস্ত আছে আৰু ৰাজ্য চৰকাৰ যিহেতু সক্ৰিয় অৱস্থাত আছে, সম্পূৰ্ণ সক্ৰিয় অৱস্থাত আছে। আৰু ইতিমধ্যে আপোনালোকক মই আকৌ পুনৰ ক'ম যে বিভিন্নজন দায়িত্বশীল মন্ত্ৰীক বিভিন্ন জিলাৰ দায়িত্ব দিছে, গতিকে ইয়াত কোনো ধৰণৰ অসুবিধা হ'ব নালাগে। আৰু এই বানপানীটো আমাৰ কাৰণে বৰ নতুনো নহয়, বানপানীৰ সময়ত সাজু কৰি ইতিমধ্যে যোৱা বছৰৰ পৰা সাজু হৈ আছে, গতিকে ইয়াত কোনো ধৰণৰ অসুবিধা হ'ব নালাগে। মই আপোনালোকক আশ্বস্ত লাগিব, আচলতে এই অঞ্চলটোত বানপানী এনেকুৱাই হৈ যাব বুলি ভবা নাছিলে, বংকুৱালত এটা মথাউৰি ছিগি যাব বুলি আচলতে এক্সপেক্ট কৰা নাছিলে কোনো। সেই সময়ত বংকুৱালত মই কালি মথাউৰি চাই আছোঁ, সেই সময়ত মথাউৰি ছিগিব তাৰ কাৰণে ব্যৱস্থা হ'ব এনেকুৱাও ভাবিলোঁ। ভৱিষ্যত দিনত এইবিলাক কথাও চিন্তা কৰিব লাগিব।